আজি মোৰ পৰম সৌভাগ্য যে কামৰূপ জিলাৰ মহাপ্ৰভু জগন্নাথৰ এই মন্দিৰ হাজোৰ হয়গ্ৰীৱ মাধৱৰ মন্দিৰত আজি ৰাতিপুৱাই আমি শৰণ ল'বলৈ সেৱা ল'বলৈ সুযোগ পাইছোঁ। আৰু ক্ষন্তেক পাছতে আমাৰ ঐতিহাসিক পুৱামক্কাত সেৱা লোৱাৰ পিছত আমাৰ পদযাত্ৰা আজি আৰম্ভ কৰিম। আজি মোটামুটি কাৰ্যসূচী সিমানেই। পদযাত্ৰাৰ সম্পৰ্কত আমি ইতিমধ্যে বহু কথা ৰাইজক কৈছোঁ। বিশেষকৈ অসমৰ মাটিত আজি হাজোৰ যদি আপুনি হয়গ্ৰীৱ মাধৱ মন্দিৰ আৰু পুৱামক্কাৰ কথা কয়, ইয়াৰ ইতিহাসেই হৈছে যে সমন্বয়ৰ ইতিহাস, সম্প্ৰীতিৰ ইতিহাস, একতাৰ ইতিহাস। সেই ইতিহাসক বদলি কৰিবৰ কাৰণে, আমাৰ সম্প্ৰীতি বিনষ্ট কৰিবৰ কাৰণে, আমাৰ মাজত এটা বিভাজন সৃষ্টি কৰিবৰ কাৰণে, যি ধৰণৰ বিষবাস্প বিয়পাবৰ কাৰণে, ঘৃণা বিয়পাবৰ কাৰণে ষড়যন্ত্ৰ হৈছে, সেই ষড়যন্ত্ৰৰ বিৰুদ্ধে অসমৰ ৰাইজৰ মাজত আমি আলোচনাৰ এটা পাতনি মেলিছোঁ। আৰু তাৰ লগতে বৰ্তমান চৰকাৰখনে যিধৰণে জনবিৰোধী নীতি, সেই জনবিৰোধী নীতি, যেনেকৈ আজি ভিজন ডকুমেণ্টছত নাছিলে মদৰ প্ৰচলনৰ কথা, এতিয়া গাঁৱে গাঁৱে উলিয়ে গলিয়ে মদৰ দোকান দিয়াৰ চৰকাৰৰ যিটো সিদ্ধান্ত, নিবনুৱা সমস্যাই পাহাৰ সদৃশ ৰূপ লৈছে, মূল্য বৃদ্ধিত সৰ্বসাধাৰণ মানুহ যিধৰণে কোঙা হৈ পৰিছে, বানপানীৰ সমস্যা, ঘৰাখনীয়া সমস্যাকে আদি কৰি অসমৰ দীঘলীয়া যিবিলাক সমস্যা, স্বৰ জনগোষ্ঠীৰ জনজাতিকৰণ, শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ, এই ধৰণৰ কথাবিলাকক চৰকাৰে পিঠি দি কেৱল সাম্প্ৰদায়িক বিভাজনৰ বীজ সিঁচি আমাৰ যিটো ৰাজনীতিক এটা বাতাৱৰণ বিনষ্ট কৰাৰ চক্ৰান্ত, তাৰ বিৰুদ্ধে আমি যাত্ৰা আৰম্ভ কৰিছোঁ। নাই, পাপ পুণ্যৰ বিচাৰটো কৰিবলগীয়া এজন ওপৰত আছে, তেখেতে কৰিব। কিন্তু আজমল ডাঙৰীয়া মিটিঙতো আপুনি দেখিছে যে মানুহতকৈ বটলৰ সংখ্যা বেছি হৈছে। বটলবিলাকত যে একদম ফুকি ফুকি দিয়ে, এই ক'ভিড কালৰ পিছত এনেকৈ নিজৰ মুখেদি ফুকি দিয়া পানী অসমৰ মানুহক খুৱাব বিচৰাটো ক'ভিড পৰিস্থিতিত এইটো বিজ্ঞানসন্মত হয়নে নহয় চৰকাৰেও কথাটো চাব লাগে। কাৰণ চৰকাৰে ক'ভিড প্ৰট'কলৰ কথা কৈ আছে, ক'ভিড প্ৰট'কলত আমি ইজনে সিজনক গুলিয়ে গ'লে মাস্ক লগাই যাব লাগে, তেওঁ আকৌ পানীটো ফুকা মাৰি দিয়ে, সেইটো ভাল হৈছে নেকি? মুখ্যমন্ত্ৰীয়ে শুওঁতে, খাওঁতে, উঠোঁতে, বহোঁতে কংগ্ৰেছে দেখে, উঠোঁতে বহোঁতে কংগ্ৰেছ দেখে, তেওঁ ভিতৰতো কংগ্ৰেছ হৈ আছে। সেইকাৰণে তেওঁ ৰাতিপুৱা গধূলা কংগ্ৰেছক লৈ চিন্তা, তাতকৈ বেছি ভাল হ'ব এখন ভালকৈ চৰকাৰ পৰিচালনাত মুখ্যমন্ত্ৰীয়ে মনোযোগ দিয়ক, নাই আপোনালোকে পৰিচালনা কৰাত মনোযোগ দিয়ক, অসমক ধাৰমুক্ত কৰক। 115,000 কোটি টকা ধাৰত অসম চলি আছে, অসমে 7,000 কোটি টকা সুত ভৰি আছে, নিবনুৱা সমস্যা পাহাৰ হৈছে, আজি মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিব নোৱাৰে, সেই কথাবিলাকত মুখ্যমন্ত্ৰীয়ে গুৰুত্ব দিয়ক, কংগ্ৰেছ আমি পৰিচালনা কৰিম। সেই একাংশ সংবাদ মাধ্যমৰ সেইটো কামেই, কোন যাব কোন আহিব, অসমৰ বৰ্তমান ৰাইজৰ যিবিলাক জ্বলন্ত সমস্যা, সেই সমস্যাবিলাকক তল পেলাবৰ কাৰণে কোনো ষড়যন্ত্ৰ লিপ্ত হ'ব নালাগে। ৰাইজৰ মূল জীৱন ধাৰণৰ দৈনন্দিন সমস্যাবিলাকৰ লগত আমি সকলো একত্ৰিত হ'ব লাগে, আৰু সেইকাৰণে আমি পদযাত্ৰাৰ মাধ্যমেৰে সেই বাৰ্তাটো দিব বিচাৰিছোঁ।